হৈছে মুৰৰ এটা ডাঙৰ নিউজ কাইলৈ দিনটোৰ বাবে সকলোবোৰ মহানগৰ সকলোবোৰ শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰা হৈছে যি সমূহ চৰকাৰী বেচৰকাৰী বিদ্যালয় আছে কাইলৈ মহানগৰত সকলোবোৰ চৰকাৰী বেচৰকাৰী বিদ্যালয় বন্ধ ঘোষণা কৰা হৈছে মহানগৰৰ ভয়ংকৰ বান পৰিস্থিতিৰ বাবে এতিয়া চৰকাৰী বেচৰকাৰী প্ৰতিখন বিদ্যালয় বন্ধ ঘোষণা কৰা হৈছে মহানগৰত বৰ্তমানে গুৱাহাটীত আবদ্ধ হৈ আছে স্কুল বাস বহু স্কুল বাস বৰ্তমানে আবদ্ধ হৈ আছে যথেষ্ট হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে তীব্র যানজটৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে স্কুল বাছৰ পৰা আৰম্ভ কৰি এম্বুলেন্সলৈকে সকলো এতিয়া আবদ্ধ হৈ থকা দেখিবলৈ পোৱা গৈছে তেনেস্থলত এতিয়া মহানগৰীৰ যিসমূহ চৰকাৰী বেচৰকাৰী বিদ্যালয় আছে বা শিক্ষা প্ৰতিষ্ঠান আছে এই চৰকাৰী বেচৰকাৰী বিদ্যালয়সমূহ বা স্কুলসমূহ কাইলৈৰ বাবে বন্ধ ঘোষণা কৰা হৈছে মহানগৰীৰ ভয়ংকৰ বান পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি এইদৰে বন্ধ ঘোষণা কৰা হৈছে মহানগৰীৰ সকলোবোৰ চৰকাৰী বেচৰকাৰী বিদ্যালয় আৰু কাইলৈৰ দিনটোত মহানগৰীৰ সকলোবোৰ চৰকাৰী বেচৰকাৰী বিদ্যালয় বন্ধ থাকিব যিহেতু বৰ্তমানে গুৱাহাটীৰ যি বান পৰিস্থিতি সেয়া শাম পতা নাই অধিক বান পৰিস্থিতিৰ বাবে পৰিস্থিতি আৰু অধিক ভয়ংকৰ হৈ পৰা দেখিবলৈ পোৱা গৈছে এতিয়াও আনকি তীব্র যানজটৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে কি জুৰ কি জি এছ ৰ কি ছয়মাইল সকলোতে এতিয়াও কিন্তু যান বাহন আবদ্ধ হৈ আছে শ শ যান বাহন আবদ্ধ হৈ আছে যান বাহনসমূহ চলাচল কৰিব পৰা নাই লৰচৰ কৰিব পৰা নাই মুঠৰ ওপৰত এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে এতিয়াও কিছু কিছু প্ৰান্তত বিয়লি তিনি বজাৰ পৰা বিভিন্ন প্ৰান্তত এতিয়াও তিনি বজাৰ পৰা স্কুল বাছ আবদ্ধ হৈ থকা দেখিবলৈ পোৱা গৈছে ছাত্ৰ ছাত্ৰীসমূহ আবদ্ধ হৈ থকা দেখিবলৈ পোৱা গৈছে বিভিন্ন প্ৰান্তত এতিয়াও মুঠৰ ওপৰত এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে শ শ যান বাহন আবদ্ধ হৈ পৰিছে যান বাহন লৰচৰ কৰিব পৰা নাই মুঠৰ ওপৰত এক অচল অৱস্থাৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে এতিয়া মহানগৰীত এই বান পৰিস্থিতিৰ বাবে তেনেস্থলত কাইলৈৰ দিনটোত মহানগৰীৰ যিসমূহ চৰকাৰী বেচৰকাৰী বিদ্যালয় আছে চৰকাৰী বেচৰকাৰী প্ৰতিখন স্কুল কাইলৈৰ দিনটোত বন্ধ থাকিব গতিকে এই মহানগৰীৰ এই যে বান পৰিস্থিতি এই বান পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি এই ঘোষণা কৰা হৈছে গতিকে কাইলৈৰ দিনটোত গুৱাহাটীৰ প্ৰতিখন চৰকাৰী বেচৰকাৰী স্কুল বা বিদ্যালয় কাইলৈৰ দিনটোত বন্ধ থাকিব আৰু এই ভয়াবহ বান পৰিস্থিতি বুলি লক্ষ্য ৰাখি এইদৰে বন্ধ ঘোষণা কৰা হৈছে কিয়নো মহানগৰীৰ প্ৰান্তে প্ৰান্তে এতিয়া কৃত্ৰিম বানপানীৰ কবলত ৰাজপথত আনকি এককালকে কল পানী এতিয়া ক'তো ওলাব নোৱাৰা অৱস্থাৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে মহানগৰীৰ বিভিন্ন প্ৰান্তত কি হাতীগাঁও কি গণেশগুৰি কি জি এছ ৰোড কি জুৰৰ সকলোতে এতিয়া যথেষ্ট পানী আৰু কৃত্ৰিম বানপানীৰ বাবে এতিয়া যাতায়াত ব্যাহত হৈ পৰা দেখিবলৈ পোৱা গৈছে বিভিন্ন প্ৰান্তত এতিয়াও বহু প্ৰান্তত যান বাহন আবদ্ধ হৈ আছে ছয়মাইলৰ যান বাহন আবদ্ধ জি এছ ৰোড জুৰৰ সকলোতে এতিয়া যান বাহন আবদ্ধ হৈ পৰা দেখিবলৈ পোৱা গৈছে কৃত্ৰিম বানপানীৰ বাবে ঘণ্টা ঘণ্টা ধৰি আবদ্ধ হৈ আছে যান বাহনসমূহ লৰচৰ কৰিব পৰা নাই চলাচল কৰিব পৰা নাই এতিয়াও বিভিন্ন প্ৰান্তত স্কুল বাছ পৰ্যন্ত আবদ্ধ হৈ আছে বা স্কুল বাছত ছাত্ৰ ছাত্ৰী পৰ্যন্ত বিয়লি তিনি বজাৰ পৰা আবদ্ধ হৈ থকা দেখিবলৈ পোৱা গৈছে তেনেস্থলত যিহেতু মহানগৰীৰ এই বান পৰিস্থিতি শাম পতা নাই যাৰ বাবে এতিয়া কাইলৈ দিনটোত যিসমূহ মহানগৰীৰ চৰকাৰী বেচৰকাৰী বিদ্যালয় আছে সেই চৰকাৰী বেচৰকাৰী বিদ্যালয়সমূহ এইদৰে এতিয়া বন্ধ ঘোষণা কৰি দিয়া হৈছে কাইলৈৰ দিনটোত গুৱাহাটীৰ প্ৰতিখন চৰকাৰী বেচৰকাৰী স্কুল কাইলৈৰ দিনটোত বন্ধ থাকিব বা শিক্ষানুষ্ঠানসমূহ কাইলৈৰ দিনটোত বন্ধ থাকিব লাগিলে সেয়া চৰকাৰী স্কুল হওক বা বেচৰকাৰী স্কুল হওক প্ৰতিখন স্কুলে কাইলৈৰ দিনটোত বন্ধ ঘোষণা কৰি দিয়া হৈছে কাইলৈ বন্ধ থাকিব যিহেতু মহানগৰীৰ বান পৰিস্থিতি এইদৰে ভয়ংকৰ হৈ পৰা দেখিবলৈ পোৱা গৈছে যথেষ্ট হাহাকাৰ অৱস্থা হৈছে আৰু বিশেষকৈ বিভিন্ন প্ৰান্তত যাতায়াত ব্যাহত হৈ পৰা দেখিবলৈ পোৱা গৈছে কৃত্ৰিম বানপানীৰ বাবে হাহাকাৰ অৱস্থা হৈছে বিভিন্ন প্ৰান্তত যান বাহন আবদ্ধ হৈ পৰিছে চলাচল বন্ধ হৈ পৰিছে কোনো কোনো প্ৰান্তত এতিয়াও যথেষ্ট তীব্ৰ যানজটৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে আৰু যানজটৰ বাবে বিভিন্ন প্ৰান্তত এতিয়াও কিন্তু যান বাহন এইদৰে আবদ্ধ হৈ থকা দেখিবলৈ পোৱা গৈছে তেনেস্থলত কাইলৈ গুৱাহাটীত যিসমূহ চৰকাৰী বেচৰকাৰী বিদ্যালয় বা স্কুল আছে সেইসমূহ চৰকাৰী বেচৰকাৰী বিদ্যালয় বা স্কুলসমূহ বন্ধ ঘোষণা কৰি দিয়া হৈছে মহানগৰীৰ ভয়ংকৰ বান পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি এইদৰে এতিয়া বন্ধ ঘোষণা কৰা হৈছে বিদ্যালয় আৰু বিভিন্ন প্ৰান্ত বিয়লি ভাগৰে পৰাই যিহেতু স্কুল বাছসমূহ আবদ্ধ হৈ থকা দেখিবলৈ পোৱা গৈছিল যথেষ্ট যানজটৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছিল আনকি কৃত্ৰিম বানপানীৰ বাবে স্কুল বাছ পৰ্যন্ত আবদ্ধ হৈ থকা দেখিবলৈ পোৱা গৈছে এম্বুলেঞ্চ পৰ্যন্ত আবদ্ধ হৈ থকা দেখিবলৈ পোৱা গৈছিল ছাত্ৰ ছাত্ৰীসকল আবদ্ধ হৈ থকা দেখিবলৈ পোৱা গৈছিল তেনেস্থলত যিহেতু মহানগৰীৰ বান পৰিস্থিতি এতিয়ালৈ এনেদৰে শাম পতা নাই তেনেস্থলত কাইলৈৰ দিনটোত যিসমূহ চৰকাৰী বেচৰকাৰী স্কুল বা বিদ্যালয় আছে সেই চৰকাৰী বেচৰকাৰী স্কুল বা বিদ্যালয়সমূহ এতিয়া এইদৰে বন্ধ ঘোষণা কৰি দিয়া হৈছে বিভিন্ন প্ৰান্তত এতিয়া কৃত্ৰিম বানপানীৰ বাবে দুৰ্ভোগ ভুগিবলগীয়া হৈছে সাধাৰণ জনতাই লাগিলে সেয়া গণেশগুৰি হওক খানাপাৰা হওক বেলতলা জি এছ ৰোড জুৰত সকলোতে এতিয়া কেৱল পানী আৰু পানী চৌদিশে জলমগ্ন হৈ পৰিছে মহাসাগৰ সদৃশ হৈ পৰিছে এতিয়া
পরিস্থিতির প্রতি লক্ষ্য রাখি এই ঘোষণা করা হয়েছে। গতিকে কাইলৈ যিসমূহ মহানগরী বা গুৱাহাটীৰ যিসমূহ চৰকাৰী স্কুল বা বেচৰকাৰী স্কুল আছে, প্ৰতিখন চৰকাৰী বা বেচৰকাৰী স্কুল বা বিদ্যালয় বন্ধ ঘোষণা কৰি দিয়া হৈছে। আৰু যিহেতু বৰ্তমানে এতিয়া যান বাহন আবদ্ধ হৈ পৰা দেখিবলৈ পোৱা গৈছে, ৰাজপথত চলাচল কৰা উপায় নোহোৱা হৈ পৰিছে, কিয়নো ৰাজপথত যান বাহনৰ দীঘলীয়া শাৰী দেখিবলৈ পোৱা গৈছে। আৰু এই পৰ্যন্ত কিন্তু এই যি পৰিস্থিতি, এই পৰিস্থিতি এতিয়ালৈ শিথিল হোৱা নাই। বিভিন্ন প্ৰান্তত তীব্ৰ যানজঁটৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। কোনো কোনো প্ৰান্তত যান বাহনে লৰচৰো কৰিব পৰা নাই, ঘণ্টা ঘণ্টা ধৰি আবদ্ধ হৈ থাকিবলগীয়া হৈছে। কোনো কোনো প্ৰান্তত একঁকাল পানী, কোনো কোনো প্ৰান্তত একাঁচু পানী, মুখৰ ওপৰত সমগ্ৰ মহানগৰ এতিয়া জলমগ্ন হৈ পৰিছে। সাগৰ সদৃশ পৰিস্থিতি সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। এজাক বৰষুণতে মহানগৰীৰ প্ৰান্তে প্ৰান্তে এতিয়া এক অমৰ্ণনীয় পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে বানপানীৰ বাবে। তেনেস্থলত এই বানৰ প্ৰতি লক্ষ্য ৰাখি, কৃত্ৰিম বানৰ প্ৰতি লক্ষ্য ৰাখি এতিয়া এইদৰে ঘোষণা কৰা হৈছে। আৰু কাইলৈৰ দিনটোত মহানগৰী বা গুৱাহাটীৰ যিসমূহ চৰকাৰী বেচৰকাৰী স্কুল আছে, এই স্কুলসমূহ এইদৰে বন্ধ ঘোষণা কৰি দিয়া হৈছে। যিহেতু এতিয়াও এইদৰে ৰাজপথত যান বাহনৰ দীঘলীয়া শাৰী দেখিবলৈ পোৱা গৈছে বা যান বাহনসমূহ এইদৰে আবদ্ধ হৈ পৰা দেখিবলৈ পোৱা গৈছে। আৰু এতিয়াও বহু বাহন লৰচৰ কৰিব পৰা নাই, এইদৰে একে ঠাইতে আবদ্ধ হৈ থাকিবলগীয়া হৈছে। ঘণ্টাৰ পিছত ঘণ্টা ৰৈ থাকিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। মুঠৰ ওপৰত দুৰ্ভোগ ভুগিবলগীয়া হৈছে এতিয়া সাধাৰণ জনতাই এই কৃত্ৰিম বান পৰিস্থিতিৰ বাবে। তেনেস্থলত এতিয়া মহানগৰীত ছাত্ৰ ছাত্ৰীসকলৰ সুবিধা অসুবিধাৰ প্ৰতি লক্ষ্য ৰাখি, মহানগৰীৰ এই যি বান পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি কাইলৈৰ দিনটোত গুৱাহাটীৰ যিসমূহ চৰকাৰী বেচৰকাৰী শিক্ষানুষ্ঠান বা চৰকাৰী বেচৰকাৰী স্কুল বা বিদ্যালয় আছে, সেই বিদ্যালয়সমূহ কাইলৈৰ দিনটোত বন্ধ ঘোষণা কৰি দিয়া হৈছে। গতিকে কাইলৈ কোনো ছাত্ৰ ছাত্ৰীয়ে স্কুললৈ আহিব নালাগে। কাইলৈ গুৱাহাটীৰ চৰকাৰী বেচৰকাৰী স্কুলসমূহ বন্ধ ঘোষণা কৰা হৈছে। মহানগৰীৰ বান পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি এইদৰে বন্ধ ঘোষণা কৰা হৈছে চৰকাৰী বেচৰকাৰী স্কুলসমূহ। যিহেতু বিভিন্ন প্ৰান্তত বান পৰিস্থিতি এতিয়াও এইদৰে শান্ত কথা নাই, বিভিন্ন প্ৰান্তত এতিয়া যান বাহন আবদ্ধ হৈ পৰা দেখিবলৈ পোৱা গৈছে, এইদৰে চলাচল কৰিব নোৱাৰি আবদ্ধ হৈ পৰিছে, এতিয়াও তীব্ৰ যানজঁটৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। আৰু এই তীব্ৰ যানজঁটৰ প্ৰতি এইদৰে লক্ষ্য ৰাখি এতিয়া মহানগৰীৰ যিসমূহ চৰকাৰী বেচৰকাৰী বিদ্যালয় আছে বা শিক্ষানুষ্ঠান আছে, এই সকলোবোৰ এতিয়া এইদৰে বন্ধ ঘোষণা কৰি দিয়া হৈছে। তেনেস্থলত যিহেতু এতিয়াও মহানগৰীৰ এই বান পৰিস্থিতি শান্ত কটা নাই আৰু বিভিন্ন প্ৰান্তত কৃত্ৰিম বানপানীৰ বাবে অচলাৱস্থ হোৱা দেখিবলৈ পোৱা গৈছে, যাতায়াত ব্যাহত হৈ পৰা দেখিবলৈ পোৱা গৈছে, বিভিন্ন প্ৰান্তত ঘণ্টাৰ পিছত ঘণ্টা অপেক্ষা কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। তেনেস্থলত এতিয়া বিদ্যালয়সমূহ বন্ধ আৰু বিদ্যালয়ৰ লগে লগে যিসমূহ মহাবিদ্যালয় আছে, মহাবিদ্যালয়সমূহো বন্ধ থাকিব কাইলৈৰ দিনটোত। আৰু আমাৰ হাতত তথ্য হৈ পৰিছে কাইলৈৰ দিনটোত কেৱল বিদ্যালয় নহয়, যিসমূহ চৰকাৰী বেচৰকাৰী মহাবিদ্যালয় আছে, কলেজ আছে, কলেজসমূহো কাইলৈৰ দিনটোত বন্ধ থাকিব। গতিকে প্ৰতিখন শিক্ষানুষ্ঠান গুৱাহাটীৰ কাইলৈ প্ৰতিখন শিক্ষানুষ্ঠান বন্ধ কৰি দিয়া হৈছে। যিসমূহ চৰকাৰী বেচৰকাৰী স্কুল আৰু কলেজ আছে, প্ৰতিখন বিদ্যালয় প্ৰতিখন মহাবিদ্যালয় কাইলৈৰ দিনটোত বন্ধ ঘোষণা কৰি দিয়া হৈছে। গতিকে কাইলৈ বন্ধ থাকিব গুৱাহাটীৰ চৰকাৰী বেচৰকাৰী সকলো স্কুল আৰু কলেজ বা বিদ্যালয় আৰু মহাবিদ্যালয়। ভয়াবহ বান পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি এইদৰে বিদ্যালয় মহাবিদ্যালয়সমূহ বন্ধ ঘোষণা কৰি দিয়া হৈছে। বৰ্তমানেও যিহেতু বহু স্কুল বাছ আবদ্ধ হৈ থকা দেখিবলৈ পোৱা গৈছে, গুৱাহাটীত যান বাহনসমূহ আবদ্ধ হৈ পৰা দেখিবলৈ পোৱা গৈছে। আৰু এইদৰে ৰাজপথত যান বাহনৰ দীঘলীয়া শাৰী দেখিবলৈ পোৱা গৈছে। এতিয়াও বহুলোকে ঘৰ যাব নোৱাৰে, এইদৰে ৰাজপথতে ঘণ্টাৰ পিছত ঘণ্টা অপেক্ষা কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে, কিয়নো কৃত্ৰিম বান পৰিস্থিতি এতিয়াও শান্ত নাই। বিভিন্ন প্ৰান্তত এতিয়াও একাঁঠু একঁকাল পানীৰ বাবে এতিয়া যান বাহনসমূহ চলাচল কৰিব পৰা নাই, যাতায়াত বিভিন্ন প্ৰান্তত ব্যাহত হৈ পৰা দেখিবলৈ পোৱা গৈছে। ইয়াৰে সমান্তৰালকৈ এতিয়া তীব্ৰ যানজঁটৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে, কিয়নো মহানগৰীৰ প্ৰান্তে প্ৰান্তে এতিয়া কেৱল পানী আৰু সমগ্ৰ জলমগ্ন হৈ পৰিছে মহানগৰ। তেনেস্থলত এজাক বৰষুণতে মহানগৰত এই যি অৱস্থাৰ সৃষ্টি হৈছে, সেই অৱস্থাৰ পিছতে এতিয়া এইদৰে চৰকাৰী বেচৰকাৰী যিসমূহ বিদ্যালয় মহাবিদ্যালয় আছে, সেইসমূহ এইদৰে বন্ধ ঘোষণা কৰি দিয়া হৈছে। গতিকে কাইলৈৰ দিনটোত গুৱাহাটীৰ প্ৰতিখন চৰকাৰী বেচৰকাৰী বিদ্যালয় মহাবিদ্যালয় বা স্কুল কলেজ সকলোবোৰ কাইলৈৰ দিনটোত বন্ধ থাকিব। ভয়ংকৰ বান পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি এইদৰে ঘোষণা কৰা হৈছে। গতিকে কাইলৈ বন্ধ থাকিব গুৱাহাটীৰ সকলো চৰকাৰী বেচৰকাৰী বিদ্যালয় মহাবিদ্যালয় অথবা স্কুল কলেজ। আৰু যিহেতু বান পৰিস্থিতি এতিয়াও সম্পূৰ্ণৰূপে শাম কটা নাই আৰু এতিয়াও যিহেতু ভয়ংকৰ বানৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে, জনতাই দুৰ্ভোগ ভুগিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। একেটা ঠাইতে এতিয়াও ঘণ্টাৰ পিছত ঘণ্টা ধৰি অপেক্ষা কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। যাতায়াত ব্যাহত হৈ পৰা দেখিবলৈ পোৱা গৈছে, যান বাহন আবদ্ধ হৈ পৰা দেখিবলৈ পোৱা গৈছে, মুঠৰ ওপৰত দুৰ্ভোগ ভুগিবলগীয়া হৈছে, এতিয়া হাৰাশাস্তিৰ সন্মুখীন হ'বলগীয়া হৈছে সাধাৰণ জনতাই। তেনেস্থলত কাইলৈৰ দিনটোত মহানগৰীৰ যিসমূহ স্কুল কলেজ আছে, যিসমূহ চৰকাৰী বেচৰকাৰী বিদ্যালয় মহাবিদ্যালয় আছে, সেই প্ৰতিখন শিক্ষানুষ্ঠান এতিয়া এইদৰে বন্ধ
রাখি ভয়ঙ্কর বান পরিস্থিতির প্রতি লক্ষ্য রাখি এইদরে স্কুল কলেজ সমূহ বন্ধ ঘোষণা করে দিয়া হয়েছে। কাইলৈ দিনত যেহেতু বান পরিস্থিতি এটা এদরে সম্পূর্ণরূপে সাম কটা নাই আর এটাও এদরে পরিস্থিতি ভয়ঙ্কর ধারণ করিয়ে আছে, এটাও হাহাকার করবলগিয়া হয়েছে, এটাও যানজট সাম কটা নাই, এটাও তীব্র যানজটের সৃষ্টি হয়ে আছে মহানগরের রাজপথত, মহানগরের রাজপথে রাজপথে এটাও একাঠু একাঠু পানি দেখবলে পাওয়া গেছে। তেনেস্থল এই সকল পরিস্থিতির প্রতি লক্ষ্য রাখি কাইলৈ দিনট মহানগরের যুক্ত স্কুল কলেজ বা সরকারি বেসরকারি বিদ্যালয় মহাবিদ্যালয় আছে সেই বিদ্যালয় মহাবিদ্যালয় সমূহ কাইলৈ দিনট বন্ধ ঘোষণা করে দিয়া হয়েছে। অর্থাৎ কাইলৈ কোনো ছাত্র ছাত্রী স্কুল কলেজ আহিব নালাগে যেহেতু বান পরিস্থিতির প্রতি লক্ষ্য রাখি এইদরে বন্ধ ঘোষণা করা হয়েছে গুৱাহাটীৰ প্রতিখন সরকারি বেসরকারি স্কুল আর কলেজ।